টুৱেণ্টিৰ প্ৰস্তুতি আমাৰ খুব ভাল। ইতিমধ্যে আমাৰ প্ৰস্তুতি যথেষ্টখিনি প্ৰায় 70% কাম সম্পূৰ্ণ হৈছে। ইতিমধ্যে আপোনালোক জ্ঞাত যে 17, 18, 19 নৱেম্বৰ 2023 বৰ্ষৰ কুকুৰ মহাবিদ্যালয়ৰ 3-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী সোণালী জয়ন্তী বৰ্ষ উদযাপনৰ সামৰণি অনুষ্ঠান অনুষ্ঠিত হ'ব। 17 তাৰিখে আমাৰ পতাকা উত্তোলন হ'ব আৰু 50খন পতাকা উত্তোলন কৰা যি কাৰ্যসূচী তাত মুখ্য উত্তোলক হ'ব আমাৰ কমলপুৰ বিধানসভা সমষ্টিৰ মাননীয় বিধায়ক মহোদয় শ্ৰীযুত দিগন্ত কলিতাদেৱ। তাৰ পিছৰ পৰাই আমাৰ কাৰ্যসূচী অনুষ্ঠিত হ'ব। প্ৰতিদিনে কাৰ্যসূচীত আমাৰ গধূলি সাংস্কৃতিক অনুষ্ঠান থাকিব। আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে নিজৰ গীত মাত নৃত্য ইত্যাদিৰ জৰিয়তে তেওঁলোকে নিজৰ প্ৰতিভা প্ৰদৰ্শন কৰিবৰ কাৰণে সক্ষম হ'ব। আৰু লগতে আমাৰ প্ৰতিদিনে বিশিষ্ট অতিথি থাকিব গায়ক গায়িকা সাংস্কৃতিক অনুষ্ঠানত। প্ৰথম দিনাখন আমাৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ থাকিব। তাত আমাৰ মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ বৰ্তমান দিল্লী বিশ্ববিদ্যালয়ৰ অধ্যাপক ডক্টৰ শশাংক ডেকাদেৱ থাকিব। আমাৰ মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ডক্টৰ হিতেশ ডেকাদেৱ বৰ্তমান দৈনিক অসম কাকতৰ সম্পাদক, তেওঁলোকে সঞ্চালনা কৰিব প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ অনুষ্ঠানটো। তাৰ পিছৰ দিনাখন আমাৰ এটা অনুষ্ঠান থাকিব শৈক্ষিক সন্মিলন। তাত 4জন উপাচাৰ্য 4গৰাকী সন্মানীয় উপাচাৰ্য উপস্থিত থাকিব। লগতে আমি শিক্ষামন্ত্ৰী মহোদয়কো নিমন্ত্ৰণ দিছোঁ। আৰু সামৰণি অনুষ্ঠানৰ মুকলি সভাত আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক আমি আমন্ত্ৰণ জনাইছোঁ। সকলোৱে সমষ্টিৰ সাংসদ মাননীয় শ্ৰীযুত আমাৰ দিলীপ শইকীয়াদেৱ থাকিব। গতিকে এই বৰ্ণাঢ্য অনুষ্ঠানৰ 3দিনীয়া কাৰ্যসূচীৰ লগত সংগতি ৰাখি আমাৰ এখন গ্ৰন্থমেলা থাকিব, সাংস্কৃতিক শোভাযাত্ৰা থাকিব প্ৰথম দিনাখন, আৰু লগতে প্ৰদৰ্শনী অনুষ্ঠিত কৰা হৈছে। গতিকে মই আপোনালোকৰ চেনেলৰ জৰিয়তে সমূহ বৃহত্তৰ কুকুৰ অঞ্চলৰ ৰাইজ, শুভাকাংক্ষী, প্ৰাক্তন ছাত্ৰ ছাত্ৰী, প্ৰাক্তন শিক্ষক কৰ্মচাৰী আৰু সমূহ অসমবাসীক মই অনুৰোধ জনাইছোঁ এই 3দিনীয়া কাৰ্যসূচীত আপোনালোকে যোগদান কৰক, সহায় সহযোগিতা কৰক আৰু আমাৰ এই কাৰ্যসূচী সাফল্যমণ্ডিত কৰাত সহযোগ কৰক।